যুদ্ধ বিধ্বস্ত মিয়ানমাৰৰ কথাবোৰ আমি নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক পোনপটীয়াকৈ জনাই আছো যে যোৱা 15টা দিনত কেনেধৰণে অতি ভয়ংকৰভাৱে চুবুৰীয়া ৰাষ্ট্ৰ মিয়ানমাৰত PDF পিপুলছ ডিফেন্স ফৰ্চ যিটো জনগণ সমৰ্থিত এক সামৰিক গোট সেই গোটটোৰ লগত সশস্ত্ৰ বিদ্ৰোহী সংগঠনসমূহ একত্ৰিত হৈ বাৰ্মিজ সেনাৰ বিৰুদ্ধে যি যুদ্ধ আৰম্ভ কৰিছে সেই যুদ্ধই ভয়ংকৰ ৰূপ ধাৰণ কৰিছে আৰু PDF অৰ্থাৎ মিয়ানমাৰৰ সৰ্বসাধাৰণৰ সমৰ্থিত এই সামৰিক বাহিনীটোক বহুকেইটা বিদ্ৰোহী সংগঠনৰ উমৈহতীয়া মঞ্চৰ সৈতে যি যুদ্ধ আৰম্ভ কৰিছে সেই আক্ৰমণক প্ৰতিহত কৰাৰ বাবে বাৰ্মিজ সেনাই ইতিমধ্যে আকাশমাৰ্গেৰে আক্ৰমণ আৰম্ভ কৰিছে আকাশমাৰ্গেৰে জেট ফাইটাৰ বা MI-35ৰ জৰিয়তে যিসমূহ অঞ্চলত বোমা নিক্ষেপ কৰা হৈছে এয়াৰ ষ্ট্ৰাইক কৰিছে তাত বহুসংখ্যক চৰকাৰী ঘৰ দুৱাৰ আন সা সামগ্ৰীসমূহ ধ্বংস হৈছে বহু নগৰতে বহু চহৰত এই বিস্ফোৰণ বোমা বিস্ফোৰণ কৰা হৈছে আৰু বহু গ্ৰাম্যাঞ্চলতো এই বোমা বিস্ফোৰণ সংঘটিত কৰাৰ ফলত বহুতো নিৰীহ লোক হতাহত হ'বলগীয়া পৰিৱেশৰ সূচনা হৈছে শেহতীয়াকৈ কেতবোৰ তথ্য আহিছে যে যোৱাকালি দিনটোত বহুসংখ্যক এয়াৰ ষ্ট্ৰাইক হ'ল বোমা নিক্ষেপ কৰা হ'ল যোৱাকালি মঙলবাৰৰ দিনটোত আজিৰ দিনটোত আজি বুধবাৰৰ দিনটোতো বহু স্থলত বহু স্থানত বিমানেৰে আক্ৰমণ কৰা হৈছে এই মুহূৰ্তত আমাৰ হাতত যিসমূহ তথ্য আহিছে তাৰ ভিতৰত অতি ভয়ংকৰ ৰূপত তিনিখন প্ৰদেশত আক্ৰমণ চলোৱা হৈছে তাৰে ভিতৰত ৰাখাইন চীন আৰু চান ৰাখাইন বাংলাদেশ সীমান্তৱৰ্তী মিজোৰামৰ সিটোপাৰে থকা চীন প্ৰদেশ আৰু চান চীন সীমান্তৱৰ্তী অঞ্চলচোৱাত তাতো ধাৰাবাহিক হাৰত বাৰ্মিজ আৰ্মীয়ে আকাশমাৰ্গেৰে আক্ৰমণ কৰিছে পিপুলছ ডিফেন্স ফৰ্চ অৰ্থাৎ জনগণ সমৰ্থিত সামৰিক বাহিনী দখলত থকা অঞ্চলত আৰু তাত আছে 3 বৰ্ডাৰহুড এলায়েন্স অৰ্থাৎ 3টা সশস্ত্ৰ বিদ্ৰোহী সংগঠনৰ উমৈহতীয়া মঞ্চ য'ত আছে 3টা সশস্ত্ৰ বিদ্ৰোহী সংগঠন TNLA MND AA আৰু আৰাকান আৰ্মী এই অঞ্চলচোৱাতে যি বোমা বিস্ফোৰণ সংঘটিত কৰি থকা হৈছে তাৰ ভিতৰত আমাৰ হাতত শেহতীয়াকৈ তথ্য আহিছে যে ৰাখাইন প্ৰদেশত আৰাকান আৰ্মীয়ে 100গৰাকী সৰ্বসাধাৰণ লোকক উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে বিগত এটা সপ্তাহৰ ভিতৰত 100গৰাকী নিৰীহক বাৰ্মিজ আৰ্মীয়ে আটক কৰি বন্দী কৰি ৰাখিছিল আৰু তাৰ ফলত ৰাখাইন ষ্টেটত আৰাকান আৰ্মীয়ে অতৰ্কিতে অভিযান চলাই বাৰ্মিজ কেপচাৰৰ বা বাৰ্মিজ আৰ্মী আবদ্ধ কৰি থোৱাৰ পৰা 100গৰাকী সৰ্বসাধাৰণ লোকক উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে ঠিক একেদৰে চান প্ৰদেশ যিখন মিয়ানমাৰ চীন সীমান্তৱৰ্তী এখন প্ৰদেশ মিয়ানমাৰৰ সেই নৰ্দাৰ্ণ চান প্ৰদেশত এক ঘটনা সংঘটিত কৰা হৈছে তাত MND AA নামৰ সশস্ত্ৰ বিদ্ৰোহী সংগঠনটো যি 3 বৰ্ডাৰহুড এলায়েন্সৰ অংশীদাৰ সেই MND AA নামৰ সশস্ত্ৰ সংগঠনটোৱে 3টাকৈ বাৰ্মিজ সামৰিক শাসকৰ 3টা বেছ এৰিয়া বৃহৎ এৰিয়া দখল কৰিবলৈ সক্ষম হৈছে আৰু সেই ঘটনাটো সংঘটিত হৈছে কংকাক নামৰ এৰিয়াটোত নৰ্দাৰ্ণ চান প্ৰদেশৰ কংকাক নামৰ প্ৰদেশ অঞ্চলচোৱাত আক্ৰমণ কৰিছে আৰু বাৰ্মিজ আৰ্মী 3টা বৃহৎ অঞ্চল দখলত থকা 3টা বৃহৎ অঞ্চল নিজৰ কব্জালৈ নিবলৈ সক্ষম হৈছে 3 বৰ্ডাৰহুড এলায়েন্সৰ অন্যতম সশস্ত্ৰ বিদ্ৰোহী সংগঠন MND AA ঠিক একেদৰে সেই অঞ্চলচোৱাত বাৰ্মিজ সেনাৰ বিৰুদ্ধে অভিযান চলাই নিজৰ দখললৈকে 3টা অঞ্চল নিয়াৰ লগতে এটা বৃহৎ পৰিমাণৰ অস্ত্ৰ ভাণ্ডাৰ MND AA নামৰ সশস্ত্ৰ বিদ্ৰোহী সংগঠনটোৱে জব্দ কৰিবলৈ সক্ষম হৈছে লগতে এই মুহূৰ্তত আৰু এটা খবৰ জনাব বিচাৰিছিল যে সেই একেখন চীন সীমান্তৱৰ্তী মিয়ানমাৰৰ নৰ্দাৰ্ণ চান প্ৰদেশৰ চেইং টাউনশ্বিপত আক্ৰমণ কৰা হৈছে আৰু তাত 291নং যিটো বাৰ্মিজ আৰ্মী বেটেলিয়ন আছে তাত আক্ৰমণ কৰিছে আৰু সেই আক্ৰমণত 291নং বেটেলিয়নটো
ধ্বংস হৈছে আৰু সেই অঞ্চল চোৱা বাৰ্মিজ আৰ্মি কব্জাৰ পৰা নিজৰ কব্জালৈকে নিছে MNDAA নামৰ সশস্ত্ৰ বিদ্ৰোহী সংগঠনটোৱে। একেদৰে নৰ্ডাৰ্ণ ছান প্ৰদেশতে আকৌ এটা আক্ৰমণৰ ঘটনা সংঘটিত কৰিছে মঙলবাৰৰ দিনটোত। TNLA নামৰ সশস্ত্ৰ বিদ্ৰোহী সংগঠনটোৱে PDFৰ সহযোগত সেয়া হৈছে লাচিঅ' টাউনশ্বিপত, নৰ্ডাৰ্ণ ছান প্ৰদেশৰ লাচিঅ' টাউনশ্বিপত আক্ৰমণ কৰিছে আৰু তাত থকা এক বৃহৎ অঞ্চল নিজৰ দখললৈকে নিবলৈ সক্ষম হৈছে। মুঠতে চীন সীমান্তৱৰ্তী ম্যানমাৰৰ নৰ্ডাৰ্ণ ৰেঞ্জটোত প্ৰায় 80% নিজৰ কব্জালৈকে নিবলৈ সক্ষম হৈছে বাৰ্মিজ আৰ্মি কব্জাৰ পৰা তিনিটা সশস্ত্ৰ বিদ্ৰোহী সংগঠনৰ উমৈহতীয়া মঞ্চ থ্ৰী ব্ৰাদাৰহুড এলায়েন্সে। একেদৰে ছান প্ৰদেশত অৰ্থাৎ যিখন মিজোৰামৰ আমাৰ মিজোৰামৰ সিটো পাৰে থকা ম্যানমাৰৰ চীন প্ৰদেশ, সেই চীন প্ৰদেশৰ টেডিম টাউনশ্বিপত পিপুলছ ডিফেন্স ফ'ৰ্চে আক্ৰমণ কৰিছে আৰু কেডি কোৱা হৈছে যে কেনেডি পিক নামৰ এটা অঞ্চলত সেই অঞ্চল চোৱাত বাৰ্মিজ আৰ্মি এটা ডাঙৰ কেম্প আছিল। সেই কেম্পটোত পিপুলছ ডিফেন্স ফ'ৰ্চে আক্ৰমণ কৰিছে আৰু সেই আক্ৰমণত সেই অঞ্চল চোৱা PDFৰ অধীনলৈকে গৈছে। ইয়াৰ বিপৰীতে এই মুহূৰ্তত আমি ক'ব বিচাৰিম PDFে আন এক স্থানত চাগাং প্ৰদেশতো আক্ৰমণ কৰিছে। ৱেটলেট নামৰ এখন টাউনশ্বিপ আছে চাগাং প্ৰভিঞ্চত, অৰ্থাৎ ভাৰত ম্যানমাৰ সীমান্তৰ পৰা সিটো পাৰে থকা অঞ্চল চোৱাত চাগাং প্ৰদেশ। সেই চাগাং প্ৰদেশৰ চেয়ন পানকে নামৰ গাঁওখনত আক্ৰমণ কৰা হৈছে আৰু সেই গাঁওখনত বাৰ্মিজ আৰ্মিৰ সহযোগী বাৰ্মিজ আৰক্ষীৰ এটা পুলিচ ষ্টেচন আছিল, সেই পুলিচ ষ্টেচনটো ধ্বংস কৰা হৈছে। তাত গৰিষ্ঠ সংখ্যক পুলিচ যিসকল আছিল সেইসকলে আত্মসমৰ্পণ কৰিছে, কিন্তু আত্মসমৰ্পণ কৰিব নিবিচৰা ছগৰাকী আৰক্ষী জোৱান পিপুলছ ডিফেন্স ফ'ৰ্চৰ গুলীত নিহত হোৱাৰ তথ্য এই মুহূৰ্তত পোহৰলৈকে আহিছে। এনেধৰণৰ যুদ্ধ বিধ্বস্ত এইখন ম্যানমাৰত শেহতীয়াকৈ পিপুলছ ডিফেন্স ফ'ৰ্চ আৰু তাৰ যিসমূহ সশস্ত্ৰ বিদ্ৰোহী সংগঠন আছে সকলোৱে বাৰ্মিজ সামৰিক শাসকক উভৰাই তাৰ পৰা আঁতৰাই শাসনৰ গাদীৰ পৰা আঁতৰাই এক গণতান্ত্ৰিক শাসন ব্যৱস্থা প্ৰৱৰ্তন কৰাৰ বাবে যি যুদ্ধ চলাই আছে সেই যুদ্ধৰ বিপৰীতে বাৰ্মিজ আৰ্মিয়ে যিসমূহ স্থানৰ পৰা তেওঁলোক পদচ্যুত হ'বলগীয়া হৈছে বা পলায়ন কৰিবলগীয়া হৈছে সেই স্থানসমূহ পুনৰ কব্জালৈ নিয়াৰ বাবে ইতিমধ্যে তেওঁলোকে জেট ফাইটাৰে আক্ৰমণ কৰিছে। এই ক্ষেত্ৰত ড্ৰোনেৰেও আক্ৰমণ কৰা হৈছে বুলি জানিব পৰা গৈছে। TNLA নামৰ সশস্ত্ৰ বিদ্ৰোহী সংগঠনটোৱে দুবাৰকৈ ভয়ংকৰ অভিযোগ আনিছে বাৰ্মিজ জুন্তা শাসকৰ বিৰুদ্ধে, অৰ্থাৎ বাৰ্মিজ আৰ্মিৰ বিৰুদ্ধে, যে তেওঁলোকে এয়াৰ ষ্ট্ৰাইক কৰোঁতে তেওঁলোকে ৰাসায়নিক বোমা নিক্ষেপ কৰা বুলি সদৰি কৰিছে বা দাবী কৰিছে। কিন্তু এই দাবীক কোনচাতে অস্বীকাৰ কৰিছে বাৰ্মিজ আৰ্মি আৰু বাৰ্মিজ জুন্তা চৰকাৰৰ তৰফৰ পৰা। কিন্তু এতিয়া কথা হ'ল, এই যি ধৰণৰ আক্ৰমণ প্ৰত্যাক্ৰমণৰ ঘটনা সংঘটিত হৈ আছে, এই ঘটনা পৰিঘটনাত বহু লোক নিহত হৈছে, কিমান লোক হতাহত হৈছে বা নিহত হৈছে, কিমান শিশুৱে প্ৰাণ দিবলগীয়া হৈছে, কিমান মহিলাই প্ৰাণ দিবলগীয়া হৈছে, কিমান পুৰুষ হতাহত হৈছে, তাৰ সঠিক তথ্য এই মুহূৰ্তত কাৰোৰে হাতত নাই। কিন্তু 6 লাখতকৈ অধিক লোক গৃহহীন হ'বলগীয়া হৈছে এই পৰিস্থিতিত। আৰু 2021 চনৰ 1 ফেব্ৰুৱাৰীত যেতিয়া গণতান্ত্ৰিক শাসন ব্যৱস্থাক বাৰ্মিজ আৰ্মিয়ে নিজৰ হাতলৈকে লৈ গৈছিল দেশখনৰ শাসনভাৰ, তাৰ পাছৰ পৰা গণ অভ্যুত্থানৰ সূচনা হৈছে আৰু বাৰ্মিজ সামৰিক শাসকক শাসনৰ বাগজৰীৰ পৰা আঁতৰাই, শাসনৰ গাড়ীৰ পৰা আঁতৰাই তাক আকৌ গণতান্ত্ৰিক শাসন ব্যৱস্থা প্ৰৱৰ্তন কৰাৰ বাবে যি কাৰ্যসূচী গ্ৰহণ কৰিল পৰৱৰ্তী সময়ত, সেই গণতান্ত্ৰিক কাৰ্যসূচী এতিয়া ৰূপান্তৰিত হৈছে সশস্ত্ৰ সংগ্ৰামলৈকে, সশস্ত্ৰ কাৰ্যক্ৰমণিকালৈকে, অৰ্থাৎ হিংসাৰ বিপৰীতে হিংসাৰ জৰিয়তে তেওঁলোক আগবাঢ়ি গৈছে। যুদ্ধান পৰিস্থিতি, ভয়ংকৰ পৰিৱেশ পৰিস্থিতি, এনে ক্ষেত্ৰত দেখা গৈছে যে যিসকল তাত ভাৰতীয় মূলৰ নাগৰিক আছে সকলোকে সতৰ্ক হ'বলৈ ইতিমধ্যে মঙলবাৰ বিয়লিৰ ভাগত ভাৰতীয় বৈদেশিক পৰিক্ৰমা দপ্তৰৰ তৰফৰ পৰা অনুৰোধ কৰা হৈছে যাতে যিসকল নাগৰিক ভাৰতীয় নাগৰিক ম্যানমাৰত আশ্ৰয় লৈ আছে বা ফুৰিবলৈ গৈছে পৰ্যটক হিচাপে, তেওঁলোকে যাতে অনাহকত ম্যানমাৰৰ বিভিন্ন প্ৰদেশত পৰিভ্ৰমণ নকৰে, হিংসাজৰ্জৰ অঞ্চলসমূহলৈকে নাযায়, য'ত আছে ত'তে আশ্ৰয় লৈ থকাৰ বাবে পৰামৰ্শ দিছে। আৰু ম্যানমাৰত এই মুহূৰ্তত থকা ভাৰতীয় নাগৰিকসকলে ভাৰতীয় দূতাবাস, ম্যানমাৰত থকা দূতাবাসৰ সৈতে যোগাযোগ কৰিবৰ কাৰণে কোৱা হৈছে। যদি কিবা বিষম পৰিস্থিতি বা ভয়ংকৰ পৰিস্থিতি হয়, যদি উদ্ধাৰ কৰিবলগীয়া পৰিৱেশৰ সূচনা হয় ভাৰতীয় নাগৰিকসকল ম্যানমাৰৰ পৰা, তেতিয়াহ'লে
ভাৰতীয় দূতাবাসে যাতে সততে কম সময়ৰ ভিতৰত তেওঁলোকক যাতে উদ্ধাৰ কৰিব পাৰে য'ত য'ত আছে সেইসমূহ নাম ঠিকনা দিবৰ কাৰণে অনুৰোধ জনোৱা হৈছে ভাৰতীয় নাগৰিকসকলক আৰু এই ক্ষেত্ৰত ভাৰতীয় দূতাবাসে ম্যানমাৰত থকা দূতাবাসে বিশেষ তৎপৰতাৰে কাম কৰি আছে বুলিও আমাৰ হাতত শেহতীয়াকৈ তথ্য আহিছে কিন্তু এইখন ম্যানমাৰৰ যুদ্ধ সদৃশ পৰিৱেশ কেতিয়া শেষ হ'ব সেইটো এতিয়াই ক'ব পৰা অৱস্থাত নাই কিয়নো তাত অৰ্হনিশে পিপুলছ ডিফেন্স ফৰ্চ জনগণ সমৰ্থিত এই সামৰিক গোটটো য'ত আছে ম্যানমাৰ বিভিন্ন প্ৰদেশৰ স্থানীয় যুৱক যুৱতীসকল যিয়ে স্থানীয়ভাৱে সামৰিক প্ৰশিক্ষণ লৈছে বাৰ্মিজ আৰ্মীৰ বিৰুদ্ধে যুদ্ধ কৰাৰ বাবে আৰু যাক সহায় কৰি আছে তাত থকা ম্যানমাৰৰ বিভিন্ন প্ৰদেশত থকা বহু সংখ্যক সশস্ত্ৰ বিদ্ৰোহী সংগঠনে যিয়ে 4-5 দশক ধৰি বাৰ্মিজ সেনাৰ বিৰুদ্ধে যুদ্ধ কৰি আছে মুঠতে যুদ্ধ বিধ্বস্ত এই দেশখনত ভৱিষ্যত এই মুহূৰ্ততে ক'ব পৰা অৱস্থাত নাই কিন্তু আমি চুবুৰীয়া এই ৰাষ্ট্ৰখনত যেনেধৰণৰ ঘটনা প্ৰবাহ সংঘটিত হৈ আছে যুদ্ধ বিধ্বস্ত অৱস্থাত সেইসমূহৰ তথ্য আমি পোনপটীয়াকৈ News18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক পোনপটীয়াকৈ জনাবলৈ চেষ্টা কৰি আছোঁ এতিয়ালৈকে ইমানেই নমস্কাৰ